নগালেণ্ড মন জিলা পালোহি আৰু বহুত ওখ ঠাই গতিকে আমি এতিয়া ক'ত আছোঁ বাৰু আমি এতিয়া নগালেণ্ড মন ভিলেজত আছোঁ বৰ্মা বৰ্ডাৰ আৰু বৰ্মা বিশেষ দূৰ নাই আৰু আমি পুৱা 7 বজাতে আহিলোঁ গতিকে বৰ্তমান আজি এতিয়া বৰষুণ দিছে যথেষ্ট আহোঁতে বহুত কষ্ট পালোঁ ৰাস্তা ইমান বৰ ভাল নহয় আমি যিহেতু মোৰ নিজৰ গাড়ীখন অনা নাই দাদা এজন আহিছে লগতে তেওঁক লৈ আহিছোঁ যিহেতু এনেই আহিলোঁ পাহাৰীয়া ঠাই বুলি অকণমান আনন্দ ল'বৰ কাৰণে নহয় জানো গতিকে ক্লাউডবিলাক হাতে চুই দিব পৰা হৈছে পূৰা একদম ধোঁৱা উৰি আছে চাওক আপোনালোকে তলত আৰু এয়া ওপৰ অংশলৈ চাওক এই ওপৰ অংশটো পাথৰ যথেষ্ট আছে পাথৰ এই আমাৰ ল'ৰা ছোৱালীহাল কিমান ওপৰত আছো কিমান ওপৰত আছো এই হিচাপ নাই মানে আৰু কৈছো নহয় কিমান ওপৰত তুমি ক'ব নোৱাৰিবা গম পাইছানে নাই তললে চালে আছে মই শুনি আছো তোমাৰ কথা ৰাস্তা বৰ ভাল নহয় এয়া বৰষুণ দিছে চাওক আপোনালোকে এজাক বৰষুণতে কি অৱস্থা কৰিলে ইমান বতাহ আৰু ইফালে ক্লাউড যথেষ্ট বিজুলী মাৰি আছে যথেষ্ট চলো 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 এখন আমাৰ গাড়ী পাৰ হৈ গৈছে মই নামি দিছোঁ অলপ ভৰি লৈছোঁ চব কিমান ওখ আমি এতিয়া মন ডিষ্ট্ৰিক্ট নাগালেণ্ডত আছোঁ আহিলোঁ আচলতে ৰাতি হৈ গ'ল আমি ঘূৰি যাবলৈ নোৱাৰিম আৰু কাইলৈ আৰু তাতে কিছুমান দৃশ্য উপভোগ কৰিবলৈ যাম বুলি ভাবিছোঁ আমি ইয়াতে থাক আছোঁ ল'ৰা ছোৱালীহালো আছে মোৰ মিছেছ আৰু এজন দাদাও আছে আমি দুটা ৰুম ল'লোঁ এই দুটা ৰুমটো আপোনালোক দেখাইছোঁ চক এইখন 2খন বেড আছে সুন্দৰ ৰুম এটা ৰুম আছে এইটো ৰুম হ'ল 4 নম্বৰ ৰুম এইটো আমাৰ নম্বৰটো হৈছে 6 নম্বৰ ৰুম আহক খানা দিছে আহক আমি খাওঁ
এইটো আটো আমি ইয়া খাবলে গৈ আছো তললে বহি যা তোমাৰ লাগে ডাইনিং হল ডাইনিং হল ভাত চাত ধুব পাৰি আমাৰ ডাইনিং হলত এইবিলাক খাদ্য ঠিক কৰি থৈছে এইটো ৰাইচ গৰম গৰম ৰাইচ এইটো হ'ল দালি এইটো কি আছে চাই লৈছোঁ বাৰু দিছে তেওঁলোকে এইটো মুৰ্গী আছে মুৰ্গী মাংস সুন্দৰকৈ বনাই থৈছে ইয়াত আছে কবি চব্জি আৰু ইয়াত আছে পাপৰ আৰু এইটো হৈছে আচাৰ এতিয়া আমি খাবহে লাগে মাত্ৰ এইয়া